ভিডিঅ'টো ৰেগুলাৰ কণ্টিনিউ চাই থাকিব তেতিয়া গম পাই গৈ থাকিব হাই গাইজ মই হৈছোঁ কণিকা বড়ো ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি গাড়ীৰ ভিতৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আইঅ কৃষ্ণ কেনেকৈ গাড়ী চলাইছ গাড়ীৰ ভিতৰৰ পৰা ভিডিঅ'টো মানে আৰম্ভ কৰি দিছোঁ আজি কিয় জানে দুলীয়াজানটো শিৱসাগৰ ন খাবলৈ বুলি ওলাইছোঁ তাৰপিছত আমাৰ গাড়ী মহালমে ওলমিছে নেনা বড়ো মাহী তাৰপিছত হেল্ল' হাই আমাৰ পিছফাল খাব ওলাইছোঁ মাদাৰ ইন ল বেয়া দেখিছে নেকি ভালে দেখিছে এইবিলাক হৈছে আমাৰ টুইংকল বাৰু এইবিলাক হৈছে ড্ৰাইভাৰ দাদা মনটো কি জিলিছিলে নেকি কাষত সেই আঘোণমহীয়া নখোৱা ছিজন য'তে পায় তাতে খাব লাগে তাৰপিছত ঘৰত গৈ পাই আপোনালোকক দেখুৱাম এতিয়া পিছবেলাই হ'ল ন আগত বাকী আছেগৈ তেওঁ আৰু চাওঁ মাকৰ ঘৰলৈ বুলি গৈছোঁ দুহাত মেলি খাবলৈ কি পাওঁ খাওঁ আমাৰ মায়ে কিবা এটি ক'ব পাৰে কওকচোন কিবা এটি পিয়নি ঘৰলৈ বুলি ওলাইছোঁ ভিডিঅ'টো আগলৈ চাই থাকক দেই এইডোখৰ চক এইডোখৰ ৰাস্তা কিমান ৰিক্সত আমি পাৰ হৈছোঁ যিয়ে নেকি দলং বনাইছে ৰাস্তা কেনেকুৱা মানে ৰিক্সত পাৰ হৈ গৈছোঁ এইফালে দলং চক কিমান ঠেক দলং মানে দিগদাৰেই হৈ যায় আৰু এইফালে মানে কাকতি বাৰী ফালে কোনোবাই মন যায় যদি আহিবলৈ নাহিব দেই ডাইৰেক্ট নামৰূপটো সোণাৰী আহিব আহি পালোহি ভজু যিহে নেকি আমি কাকতি বাৰীৰ ফালে গৈছিলোঁতো সেইকাৰণে ভজু ফালে মানে ভজু পালোহি আৰু তাৰপিছত এয়া দেখিছে চাহৰ হোটেল এখনত সোমালোঁ বহুত চাফ চিকুণ দেই হোটেলখন তাৰপিছত সেই চাহৰ চাহো খালোঁ তাৰপিছত মানে কি মিঠাই চিঠাই লৈ ল'লোঁ ঘৰলৈ বুলি এয়া মাহী মতিদা তাৰপিছত আমাৰ এইফালে চিঙৰা খাইছে এয়া দেখিছে ভোকে লাগিলে বোলে এইকণ বাট আহোঁতে এইকণ বাট নহয় কমচে কম 2.5 ঘণ্টামান অতিক্ৰম কৰাৰ পিছত আৰু সেয়েহে চাহত খাই দিলে ভাল লাগে গোটেইখিনিয়ে বহি চাহ তাহ খাই ল'লোঁ ঘৰলৈ বুলি হোটেলত সোমাই চাহ তাহো খাই ল'লোঁ তাৰপিছত গাড়ীত উঠি কি আৰু ৰাওনা হ'লোঁ এয়া বেলি পৰিবৰ হ'ল আপোনালোকক বেলি পৰাৰ অকণমান দৃশ্য এনেই দেখুৱাবলৈ চেষ্টা কৰিলোঁ চাওকচোন কি ধুনীয়া লাগিছে আবেলিৰ সময়কণ ফাইনেলি ঘৰত আহি পালোহি এয়া মাহঁত নামিলে তাৰপিছত ময়ো উকতি আছোঁ মিঠাই আৰু ক'ত আছে বিচাৰি নেপাইছোঁ এইফালে দেখিছে বাইদেউ তাৰপিছত মিঠাই নেপাইছোঁ ক'তনো সোমালেও বেগে চেগে একেবাৰে নক'ব আৰু তাৰপিছত এইফালে আছে আমাৰ শিমলুগুৰি ভিনদেউ মাৰ লগত এয়া হাই হেল্ল' কৰিছে আৰু তেখেতো ফাইনেলি আলহী লৈ গ'লোঁ ভিতৰলৈ বুলি মাহী মা গুণগুণ মতিদা গোটেইখন আৰু তাৰপিছত এয়া বিয়নী লগ খাই লাগি গ'ল বিয়নী মেল পাতিবলৈ আমাৰ গুণগুণৰো ভাগৰ লাগিলে এয়া বাইদেউ আহি চিনাকি হৈছে মাত বোল লগাইছে হাই হেল্ল' কৰিছে তাৰপিছত আহিলে এয়া চাহৰ পৰ্যায় দেখিছে ধুনীয়া পায়স অকণমান বনাই থৈছে তাৰপিছত আমি লৈ যোৱা জেলেপীৰে চাহ দিলে ৰঙা চাহ অকণমান কাঢ়াকৈ খাই ল'লোঁ আমাৰ চুনু বাইদেৱে চাহ মানে ছাৰ্ভ কৰিছে দেই মাহীহঁতক মাহঁতক তাৰপিছত এইফালে চাওক আমাৰ টিকলু 3টা এনেকৈ কোনে মোবাইল চাই বাৰু কওকচোন 1 নম্বৰ লিষ্টত আহি পৰে শ্বৰ্টছ চাই আছে গোটেই 3টা মাথা লগাই এখন বিচনা চাওকচোন কি ধুনীয়া দৃশ্য ল'ৰালি কালৰ এইবিলাক দৃশ্য আমাৰ এইফালে নখোৱা মিটুক দিয়া এয়া শেষ পৰ্যায়কণ ভিডিঅ' কৰিব পাৰিলোঁ আৰু মানে এয়া সেয়া সৎকাৰ কৰিছোঁ লগতে মাহঁতো কৰিছে গোটেইখনে কৰিছে মই মাজে মাজে অকণমান এয়া ভিডিঅ' কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ তাৰপিছত এয়া লাগি দিলোঁ অকণমান ইটো সিটো দিয়া মেলাত অলপ সহায় কৰি দিলোঁ যিহে নেকি গোটেইখনে দিনৰ পৰা লাগি আছে সেয়েহে আৰু তাৰপিছত ভকত পাৰ্টি উঠি গ'ল তাৰপৰা আহিলে লেডিজ পাৰ্টি এয়া খানা খোৱা পৰ্যায়
লাগিছে বৰ দুখৰ বিষয় নাই পোৱা খাবলৈ তুমি মাংস দেখা খাইছোঁ আমাৰ দেউতা সকাম ককা এটা সকাম দুহাত আছে নেকি তোমাৰ কেনেকুৱা লাগিছে মাংস গাহৰি মাংস নোখোৱা অভিজ্ঞতা নোখোৱা একেবাৰে মানে কি ক'ম আৰু সাজ কি চোকা এইবোৰ আমাৰ সাজ হৈছে মান অভিমান অসমীয়া পৰম্পৰা হয় ৰীতি নীতি আমি লাগিব হয় নাই পৰম্পৰা লাগিব সাজে ভাতে খাই বৈ গোটেইখিনি আমি অলপ লেকচাৰ চেকচাৰ মাৰি এয়া দুলীয়াজান লৈ বুলি আকৌ উভতিলোঁ গুড মৰ্ণিং গাইজ আজি দ্বিতীয়টো দিন যোৱাকালি ভিডিঅ' সিমানেই আছিলে তাৰপিছত মানে কি খাই বৈ ৰাতি হ'ল আৰু কিটোনো গুড নাইট ক'ম তাৰপিছত আজি বোলো এই নেক্সট ভিডিঅ'খন দ্বিতীয়টো দিনৰ পৰা আৰম্ভ কৰি দিওঁ সেয়েহে সাজি কাচি ওলাইছোঁ ক'ত যাম ক'ম বাৰু তাৰপিছত দেখুৱাইছোঁ আমাৰ নতুন টুকটুকিতে যাম এতিয়া ৰখি আছোঁ যিজনে চলাই মানে সেইজন অহা নাই সেইবাবে আগফালে ওলাই ৰখি বোলো ভিডিঅ'টো বোলো আৰম্ভ কৰি লওঁ এইখন চাওক আমাৰ ল'লোঁ নতুন টুকটুকি দেখিছে ব্লু কালাৰ এয়া ভাল লাগিছে নিশ্চয় এইখনতে এতিয়া ওলাইছোঁ দুলীয়াজানলৈ বুলি সেয়েহে আগৰ ভিডিঅ' কেইটিমানত দেখুৱাইছিলোঁ আপোনালোকক ব্লাউজৰ পিচ কেইটামান যিয়ে নেকি ব্লাউজৰ পিচ মানে কাপোৰবিলাক বহুত মানে দাম সেইবাবে বেছি সৰহকৈ উঠাই দিব নোৱাৰোঁ খুব বেছি 4-5টা পিচ তেনেকৈ লৈ আহোঁ আৰু বিক্ৰী বাটা হৈ যায় তাৰপিছত এতিয়া ওলাইছোঁ সেই ব্লাউজৰ পিচ আনিবলৈ বুলি তাকে ৰখি আছোঁ টুকটুকি চলোৱা ড্ৰাইভাৰজন অহা নাই সেয়েহে ৰখি আছোঁ এইফালে আমাৰ টুকটুকি দাদা আহি পালেহি ধূপ ধূনা পানী চানী ছটিয়াই লৈছে এইডোখৰ সাৰিবই লাগে কৈছোঁ উঠি লওঁ সোণালী ধাননি পথাৰখিনি চাই এয়া আগবাঢ়ি এয়া দেখিছে দুলীয়াজান ফাইনেলি পালোহি একদম এনেকুৱা ধূলি সেইকাৰণে মাস্কখন আৰু ষ্টলখন মেৰিয়াই ল'লোঁ দুলীয়াজানৰ পৰা আহি পালোহি ইমান মূৰটো টিংটিঙি আছে চাহ অকণমানো খাই লৈ ড্ৰেছ সলনি কৰি ল'লোঁ তাৰপিছত এতিয়া দেখুৱাওঁ ব্লাউজৰনো কি কাপোৰ আনিলোঁ ব্লাউজ চিলাবলৈ আৰু আপোনালোকক দেখুৱাওঁ এইয়া চাওক ৰয়েল ব্লু ভেলভেটৰ তাৰপিছত এয়া দেখিছে এনেকুৱা হাতীখন ঠাণ্ডা দিনত পিন্ধিব পৰা বহুতে মানে লাভজনক আমাৰ লেডিজসকলৰ বাবে আৰু যিয়ে নেকি এয়া দেখিছে 2 মিটাৰ আনিলোঁ দাম বহুত সেইকাৰণে 2 মিটাৰ আনিলোঁ তাৰপিছত ব্লেকত আনিলোঁ ব্লেকটোনো কি চাব এয়া কলা দেখিছে এয়া কলা জানি আৰু সকলো কাপোৰ লগতে মিলাব পাৰি সেইবাবে লৈ আহিলোঁ অৰ্ডাৰী আছিলে কলাটো অৰ্ডাৰী আছিলে নেভি ব্লু অৰ্ডাৰী আছিলে নেক্সট ভিডিঅ'ত বাৰু চিলাই দেখুৱাম তাৰপিছত আৰু বেলেগ নকিলোঁ আৰু এয়া চাওক নেভি ব্লু লগত দিবলৈ মানে এয়া পাৰ্পিন পিঠি চাইডে আৰু আগফালে ডিঙি চাইডে দিবলৈ এয়া পাৰ্পিন লৈ আহিছোঁ তাৰপিছত মেচিনত দিবলৈ তেল নাছিলে তেল এটা লৈ আহিলোঁ মুগা ৰঙৰ গুলি নাছিলে দৌৰি নাছিলে ব্লেক কালাৰৰ তাৰপিছত হৈছে এইকেইটা লাইনিং ইমানেই বজাৰ কৰিলোঁ ব্লাউজৰ ডিজাইনকেইটা অন্য এটি ভিডিঅ' দেখুৱাম সেই ভিডিঅ'টো ৰেগুলাৰ কণ্টিনিউ চাই থাকিব তেতিয়া গম পাই গৈ থাকিব সেই আৰু ব্লাউজৰ ডিজাইন যদি চাব পাৰে তেনেহ'লে নতুনকৈ চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক আৰু ধুনীয়া এনেকুৱা ভিডিঅ' চাই থাকিবলৈও পাব তাৰপিছত বহুতে ইমানো মানে ভিডিঅ' বেকাৰ নাযাব আপোনালোকৰ বাবে অলপ মানে লাভো হ'ব সেইকাৰণে ভিডিঅ'বোৰ আপোনালোকে অকণমান চাব আমাৰো ভিডিঅ'বিলাক চাই মেলি অলপ সহায় কৰিব তাৰপিছত আকৌ এটি অন্য ভিডিঅ'ত লগ পোৱাৰ আশাৰে তেনেহ'লে বাই